नमस्कार सकलोके मोर चेनेलत स्वागतम। आजि मय आपनालोकर ओसरलै केखनमान किताब आरो हे किताब हुमहर लेखक सकलर टोटल 62 किताबर लिस्ट आपनालोकर सम्मुखत लय लय आहिसु। आहा करू इयात उल्लेखित किताब आरो लेखकर नामबरे निश्चय आगन्तक आहिबोलगिया अहोमर ग्रेड 3 आरो ग्रेड 4र परीक्षात आपनालोकक सहाय करিবো एग्जाम टु क्रैक करार बारे। सो आमी देरी नकराके आरम्भ करू। सो नम्बर 1 बुकत थ्री मस्क्यूटर्स ये किताब लिखिल विक्टर हग। नम्बर 2 क्रिकेट माइ स्टाइल ये किताब लिखिल कपिल देवे। नम्बर 3 डिलिंग विथ टेररिस्ट फिल रिस फादर अफ इंग्लिश लिटरेचार बोले जफरी चौसारक जना जाए। हिस्टोरी अफ वर्ल्ड वार टू एन किताब लिखिल टन बी ए डास केपिटल लिखिल कार्ल मार्क्से चाइल्डिश अथर टलस्टय लिखिल अर्थशास्त्र चाणक्य लिखिल वार एंड पीस এই কিতাপখন লিও টলস্টয় লিখিছিল দ্য গুড অফ স্মল থিংস এই কিতাপখন অরুন্ধতী রয় লিখিছিল গাইডিং শোল এই কিতাপখন এপিজেড আব্দুল কালামে লিখিছিল আৰু 12 নম্বৰত এ কালচারাল হিষ্ট্ৰি অফ আসাম এই কিতাপখন বীৰিনচি কুমাৰ বৰুৱাই লিখিছিল। বুক নম্বৰ 13 আসামিজ লেংগুৱেজ উইচ ৱাজ পাব্লিছড ইন 1849 এই কিতাপখন লিখিছিল আনন্দৰাম ঢেকিয়াল ফুকনে। দ্য ৰেড ৰিভাৰ এণ্ড ব্লু হিলছ जो 1962 पब्लिश हुई एक किताब लिखी हेम बरुवा। न्यू लाइट ऑन हिस्ट्री ऑफ असामीज एक किताब लिखी डिम्बेश्वर नेउगे। बुक नम्बर 16 अघरी आत्मार कहानी एक किताब लिखी सैयद अब्दुल मालिके। बुक नम्बर 17 लोक संस्कृति व्हिच वाज पब्लिश्ड इन 1972 इट वाज रिटन बाय निर्मल प्रभा बरदलै। सीतार पाताल प्रवेश एक किताब लिखिल अनंत कंडलिये। 19 नम्बर शकुंतला एक किताब लिखिल अतुल चंद्र हजरीकाय। कदमकली किताब लिखिल लक्ष्मीनाथ बेजबरुवा। लुइटर पारर अग्निशोर किताब लिखिल ज्योति प्रसाद अगरवाला। निमाती कन्या किताब लिखिल ज्योति प्रसाद अगरवाला। बेउला अतुल चंद्र हजरीकाय लिखिल। मिरी जियरी किताब लिखिल रजनीकांत बरदलैये। লাচিত ফৰপুকন কিতাপখন লিখিছিল সূৰ্যকুমাৰ ভূঞাই আৰু মণিৰাম দেৱান কিতাপখন লিখিছিল বেণুধৰ শৰ্মাই। অসমৰ বাতৰি কাকত যোনটো পাব্লিছ হৈছিল 1993 এই কিতাপখন লিখিছিল প্ৰফুল্ল চন্দ্ৰ বৰুৱাই। অসমীয়া কবিতাৰ চন্দ্ৰ যোনটো 1962 পাব্লিছ হৈছিল এই কিতাপখন লিখিছিল মহেন্দ্ৰ বৰা। অসমীয়া ব্যাকৰণ কিতাপখন লিখিছিল হেমচন্দ্ৰ বৰুৱাই। কথা গীতা কবিতা কিতাপখন লিখিছিল ভট্টদেৱে। কথা ভাগৱত কিতাপখন লিখিছিল ভট্টদেৱে। কথা গুৰুচৰিত কিতাপখন লিখিছিল ৰামচৰণ ঠাকুৰে। জ্ঞানমালিন কিতাপখন লিখিছিল মফিজুদ্দিন আহমদ হাজৰিকাই। দূৰবীন কিতাপখন লিখিছিল বেণুধৰ শৰ্মাই। দঁতাল হাতীৰ ওৱে কিতাপখন লিখিছিল মামণি ৰেশম গোস্বামীয়ে। দঁতাল হাতীৰ ওৱে খোৱা হাওদা এই কিতাপখন লিখিছিল মামণি ৰেশম গোস্বামীয়ে। 36 নম্বৰ কিতাপ পিতা পুত্ৰ 1975ত পাব্লিছ হোৱা কিতাপখন লিখিছিল হুমায়ুন বৰগোহাঁয়ে। 37 প্ৰতিশোধ 2005ত পাব্লিছ হোৱা কিতাপখন লিখিছিল তছলিমা নাছৰিনে। বাপ হ'ল 1958 পাব্লিছ হোৱা কিতাপখন লিখিছিলে যতীন্দ্ৰনাথ দুৱৰাই। বাহিৰে ৰং চং ভিতৰে কোৱা বাতৰি কিতাপখন লিখিছিল হেমচন্দ্ৰ বৰুৱাই। মনুমতি কিতাপখন লিখিছিল ৰজনীকান্ত বৰদলৈয়ে। চকুনিৰ প্ৰতিশোধ কিতাপখন লিখিছিল গণেশ গগৈয়ে। মৃত্যুঞ্জয় কিতাপখন লিখিছিল বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যাই। শেৱালী কিতাপখন লিখিছিল ৰত্নকান্ত বৰকাকতিয়ে। মাকাং নৈ দেখিলোঁ এই কিতাপখন লিখিছিল হেম বৰুৱাই। হালধীয়া চৰাইয়ে বাউধান খায় কিতাপখন লিখিছিল হোমেন বৰগোহাঁয়ে। হিষ্টৰী অফ আসাম কিতাপখন লিখিছিল এডৱাৰ্ড গেইটে। হেমকোচ কিতাপখন লিখিছিল হেমচন্দ্ৰ বৰুৱাই। সাহিত্য আৰু সাহিত্য এই কিতাপখন লিখিছিল মহেন্দ্ৰ বৰাই। শদিয়াৰ সুৰ এই কিতাপখন লিখিছিল নলিনীবালা দেৱীয়ে। সুৰজ মুক্তিৰ সপোন এই কিতাপখন লিখিছিল সৈয়দ আব্দুল মালিকে। ৰং মিলিৰ হাঁহি এই কিতাপখন লিখিছিল ৰংবং টেৰাঙে। মাদাৰ গডেজ কামাখ্যা এই কিতাপখন লিখিছিল বাণীকান্ত কাকতিয়ে। মামৰে ধৰা তৰোৱাল এই কিতাপখন লিখিছিল মামণি ৰেশম গোস্বামীয়ে। দ্য ভয়েজ
এই কিতাপখন লিখিছিল ভূপেন হাজৰিকাই, বীণা কুটিৰ এইখন লিখিছিল সৌৰভ কুমাৰ চলিহাই, বিস্মৃতি ব্যতিক্ৰম কিতাপখন লিখিছিল মুনীন বৰকাকতীয়ে, গোলাম কবিতা গোলাম কিতাপখন লিখিছিল সৌৰভ কুমাৰ চলিহাই, কেতেকী কিতাপখন লিখিছিল রঘুনাথ চৌধুরীয়ে, দ্য কাছারিস উইচ ওয়াজ পাবলিশ ইন 1911 এই কিতাপখন লিখিছিল রেফ এস আন্দালে। আর 60 নম্বর কিতাপখন জীবনের বাটত এই কিতাপখন লিখিছিল বীণা বৰুৱাই, আর রুরেল ডেভেলপমেন্ট ইন নর্থ ইস্ট ইন্ডিয়া এই কিতাপখন লিখিছিল পি ভি শইকীয়া আর ইউ ফুকনে। সো থ্যাংক ইউ ভেরি মাচ ফর ওয়াচিং দিস, এন্ড প্লিজ লাইক সাবস্ক্রাইব এন্ড শেয়ার মাই দিস চ্যানেল। সো ইন মাই নেক্সট ভিডিও মই আকৌ নতুন কনসেপ্ট লৈ আপোনালোকৰ ওচৰলৈ আহিম। সো নমস্কাৰ।